নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এসামিস অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, যদি আপোনালোকৰ জিঅ' সিম আছে বা আপুনি যদি জিঅ' সিম ব্যৱহাৰ কৰে তেনেহ'লে আপোনালোকৰ বাবে ভাল খবৰ। হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিবলৈ পাইছে, জিঅ'ই পুনৰ ফ্ৰী দিছে একমাহ। ডাটা, কল, এসামিস সকলো ফ্ৰী দিছে একমাহ। কিন্তু আপুনি একমাহ ফ্ৰী কেনেকৈ লাভ কৰিব আজি মই আপোনালোকক লাইভত দেখুৱাই দিম। যদি আপোনালোকে জিঅ' সিম ব্যৱহাৰ কৰে বা জিঅ' ইউজাৰ হয় তেনেহ'লে আজিৰ এই ভিডিঅ'টো একেবাৰে প্ৰথমৰ পৰা শেষলৈ অতি মনোযোগেৰে চাই থাকক। মাজৰ পৰা এক ছেকেণ্ডো যাতে কাটি নাচায় নহ'লে কিন্তু বুজি নাপাব, কিয়নো আজি মই আপোনালোকক দেখুৱাই দিম যে আপুনি কেনেকৈ একমাহ ফ্ৰী পাব পাৰে জিঅ' চিমত। আৰু বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই প্লিজ এটা লাইক কৰি দিয়ক, কিয়নো আপোনালোকৰ এটা এটা লাইকে মোক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাত ন'টিফিকেশ্যনসমূহ সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, যদি আপোনালোকে জিঅ' সিম ব্যৱহাৰ কৰে তেনেহ'লে আপোনালোকে কমেণ্ট বক্সত লিখি দিয়ক, চাওক কিমানজন গ্ৰাহকে জিঅ' সিম ব্যৱহাৰ কৰি মোৰ এই ভিডিঅ'টো চাই আছে, যাতে আগলৈ কিবা আপডেট হোৱাৰ লগে লগে আপোনালোকক মই জনাই দিব পাৰোঁ। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। ইয়াতে আপোনালোকে দেখিবলৈ পাইছে, ইয়াতে কোৱা হৈছে আপুনি যদি এতিয়া 149 টকা ৰিচাৰ্জ কৰে তেনেহ'লে আপোনাক সেই 149 টকা আপোনাৰ বেংকৰ একাউণ্টত ঘূৰাই দিয়া হ'ব। মানে আপোনাৰ ৰিচাৰ্জটো ফ্ৰী হ'ল, আপুনি একমাহ ফ্ৰী সম্পূৰ্ণকৈ চলাব পাৰিব, ডাটা, কল, এছএমএছ সকলোবোৰ ফ্ৰী চলাব পাৰিব একমাহ। কিন্তু আপুনি 149 টকা ৰিচাৰ্জ কৰিলে আপুনি কেনেকৈ এই 149 টকা পুনৰ ঘূৰাই পাব? তো তাৰ কাৰণে আপুনি দুটা ষ্টেপ পাৰ কৰিব লাগিব, সৰু সৰু কাম দুটা কৰিব লাগিব। যেনেকুৱাকৈ প্ৰথম কামটো হৈছে আপুনি প্লে ষ্টৰৰ পৰা এটা এপছ ডাউনলোড কৰিব লাগিব, সেইটো হ'ল গুগল পে'। বহুতে হয়তো নাজানে যে গুগল পে' কি, মই আপোনালোকক জনাৰ কাৰণে কৈ দিছোঁ। যিসকলে নাজানে, গুগল পে' হ'ল এটা UPI যাৰ দ্বাৰা নেকি অনলাইন মাধ্যমত টকা পইচা লেনদেন কৰিব পৰা যায়, বেংক ট্ৰেঞ্জেকশ্যনো কৰিব পৰা যায়। তো আপোনালোকে প্লে ষ্টৰৰ পৰা গুগল পে' এটা এপছটো ডাউনলোড কৰি ল'ব। ডাউনলোড কৰাৰ পিছত আপোনালোকে এটা নতুন একাউণ্ট খুলিব। খোলাৰ পিছত আপোনালোকে 149 টকা অথবা তাতকৈ বেছি ৰিচাৰ্জ যদি কৰে তেনেহ'লে আপোনালোকে সেই পইচাটো পুনৰ ঘূৰাই পাব আপোনাৰ বেংকৰ একাউণ্টত, যিটো নেকি আপোনাৰ গুগল পে'ৰ লগত লিংক কৰা থাকিব। তো বন্ধুসকল, এইটো ৰিচাৰ্জ কৰাৰ সময়ত আপোনালোকে এটা কথা মন কৰিব, এইটো মাই জিঅ' এপছৰ দ্বাৰাহে ৰিচাৰ্জ কৰিব লাগিব, যিটো নেকি আপোনালোকে মাই জিঅ' এপছ আছে তাতে যাই ৰিচাৰ্জ কৰিলে, আপোনালোকে UPI ছিলেক্ট কৰিলে আপোনালোকে গুগল পে'ৰ পৰা পে'মেণ্টটো কৰিব পাৰিব। যেতিয়া আপোনালোকে পে'মেণ্ট কৰিব তেতিয়াই কিন্তু আপোনাৰ পুনৰ সেই 149 টকাটো আপোনাক পুনৰ ঘূৰাই দিয়া হ'ব। আপোনালোকে কথাটো মন কৰিব, এই অফাৰটো সেইসকলৰ কাৰণে যিসকলে নেকি গুগল পে' নতুনকৈ একাউণ্ট খুলিব তেওঁলোকৰ বাবেহে এই অফাৰটো।